হেল্ল' এভৰিৱান, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আকৌ এযোৰ ফেব্ৰিক পেইণ্টিং কাপোৰ লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। এনেকৈ মই ফুলটো আঁকি ল'লোঁ গোটেই কাপোৰযোৰত। আপোনালোকে ভিডিঅ'টোত দেখিবলৈ পাইছে। মই দুটা কালাৰ ইউজ কৰিছোঁ। মই 2 নম্বৰ ব্ৰাছডালেদিয়ে গোটেই ফুলখিনি কৰি যাম। আপোনালোকে চাই গৈ থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ কেনেকৈ কৰিছোঁ মই ফেব্ৰিকটো। তেনেহ'লে আহকচোন কেনেকৈ কৰিলোঁ তাকেই চাওঁ। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব, তলত কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তেন্তে আহকচোন কেনেকৈ কৰিলোঁ তাকেই চাওঁ।